আপোনাৰ প্ৰিয় চেনেল নিউজ 18 অসম নৰ্থ ইষ্টে খাৰদীয় দুৰ্গোৎসৱত সমগ্ৰ ৰাজ্যতে জিলাই জিলাই অনুষ্ঠিত কৰিছিল খাৰদীয় দুৰ্গোৎসৱৰ শ্ৰেষ্ঠ দুৰ্গা পূজা মণ্ডপৰ প্ৰতিযোগিতা। আৰু এই প্ৰতিযোগিতাত শোণিতপুৰ জিলা ভিত্তিত হোৱা যি দুৰ্গা পূজাৰ শ্ৰেষ্ঠ দুৰ্গা পূজা মণ্ডপ হিচাপে বিবেচিত হৈছিল ঢেকিয়াজুলিৰ মুক্তি সংঘ দুৰ্গা পূজা সমিতিয়ে। বিশেষকৈ অসমীয়া বিভিন্ন গ্ৰন্থৰ যি আৰ্হি লৈ তেওঁলোকে মণ্ডপ নিৰ্মাণ কৰি এক দৃষ্টি আকৰ্ষণ কৰিছিল ঢেকিয়াজুলিৰ মুক্তি সংঘ দুৰ্গা পূজা সমিতি। আৰু নিউজ 18ৰ যি জিলা ভিত্তিত তৃতীয় শ্ৰেষ্ঠ পুৰস্কাৰ লাভ কৰিবলৈ সক্ষম হৈছিল ঢেকিয়াজুলিৰ মুক্তি সংঘ দুৰ্গা পূজা সমিতি। আৰু আজি এই বঁটা আনুষ্ঠানিকভাৱে প্ৰদান কৰা হৈছে ঢেকিয়াজুলিৰ মুক্তি সংঘ দুৰ্গা পূজা সমিতিত। আৰু এই অনুষ্ঠানত উপস্থিত আছে ঢেকিয়াজুলি সমজিলাৰ আয়ুক্ত দ্যুতিভা বৰা, ঢেকিয়াজুলি লোক উলয়া কমীয় কুমাৰ দাস মহাবিদ্যালয়ৰ অধ্যক্ষ ডক্টৰ শুকদেৱ অধিকাৰী। আৰু মই পোনে পোনে সেই দৃশ্যাংশ দেখুৱাইছোঁ আপোনাৰ প্ৰিয় চেনেল নিউজ 18 অসম নৰ্থ ইষ্টে আয়োজন কৰা শাৰদীয় দুৰ্গোৎসৱৰ যি শ্ৰেষ্ঠ দুৰ্গা পূজা মণ্ডপৰ তৃতীয় শ্ৰেষ্ঠ দুৰ্গা পূজা মণ্ডপ হিচাপে পুৰস্কাৰ লাভ কৰিছিল ঢেকিয়াজুলিৰ মুক্তি সংঘ দুৰ্গা পূজা সমিতি। আৰু আজি তেওঁলোকক আনুষ্ঠানিকভাৱে এই বঁটা প্ৰদান কৰা হৈছে। আৰু এই বঁটা প্ৰদান কাৰ্যসূচীত উপস্থিত আছে ঢেকিয়াজুলি সমজিলাৰ আয়ুক্ত দ্যুতিভা বৰা বাইদেউ। বাইদেউ কি ক'ব, ভাল লাগিছে উপস্থিত থাকি আপোনালোকৰ এনেকুৱা শুভ অনুষ্ঠানটোত, এটা আপোনালোকৰ সাফল্য অনুষ্ঠানত আগলেও শুভকামনা থাকিল। তেওঁলোকে এটা ব্যতিক্ৰমী আকাৰে এবাৰ পেণ্ডেল নিৰ্মাণ কৰিছিল অসমীয়া কুঁহি কুঁহি পাঠ হয় অলপ সমাজত বাৰ্তা দিব বিচাৰিছে। আৰু সেইটো আজিৰ দিনত গ্ৰহণযোগ্য হয়। আৰু মই ভাবিছোঁ আগলৈও এনেকুৱা ব্যতিক্ৰমী চিন্তাৰে কৰি থাকিব আপোনালোকে। ইয়াত আছে লোকনায়ক কমীয় কুমাৰ দাস মহাবিদ্যালয়ৰ অধ্যক্ষ। ছাৰ কি ক'ব, ভাল লাগিল। বিশেষকৈ নিউজ 18ক ধন্যবাদ জ্ঞাপন কৰিছোঁ যে এনেধৰণৰ এটা প্ৰচেষ্টা লৈছে। আৰু এইবাৰ অসমৰ কাৰণে এটা গুৰুত্বপূৰ্ণ খবৰ যে ধ্ৰুপদী ভাষাৰ অসমীয়া ভাষাৰ স্বীকৃতি পোৱাৰ লগে লগে অসমৰ বিভিন্ন ঠাইত মাতৃভাষাকেন্দ্ৰিক যিধৰণৰ চিন্তা চৰ্চাবিলাক মানে প্ৰতিফলন কৰিবৰ কাৰণে চেষ্টা কৰিছে। আৰু শাৰদীয় দুৰ্গোৎসৱেই নকম, শাৰদীয় অনুষ্ঠানবিলাকত সাধাৰণতে কি হয়, এটা মানে মননশীল চিন্তাৰ মাজেদি নিজৰ সৌন্দৰ্যবোধ নিজৰ চিন্তা চেতনাবিলাকক প্ৰকাশ কৰা হয়। ইয়াতে যিহেতু এই ধৰণৰ এটা কনচেপ্ট এটা ধাৰণা লৈ কৰিলে তেওঁলোক পুৰস্কৃত হ'ল। আমি মুক্তি সংঘৰ সকলোকে ধন্যবাদ জ্ঞাপন কৰিছোঁ। আপোনালোকক নিউজ 18কো আমাৰ যোগেদি আমাৰ তৰফৰ পৰা আপোনালোকক শুভকামনা জ্ঞাপন কৰিলোঁ। নিশ্চয়কৈ ইয়াত যি উদযাপন সমিতিৰ সভাপতি কি ক'ব, ভাল লাগিছে আচলতে মুক্তি সংঘৰ আমি তিনি বছৰ হৈছে পূজাখন অনুষ্ঠিত কৰা, তিনি বছৰে আমি সফলতাৰ মুখ দেখিছোঁ, সাফল্য লাভ কৰিছোঁ। আচলতে প্ৰথমবাৰো শৃংখলাবদ্ধ পূজা পাইছিলোঁ, দ্বিতীয়বাৰ তৃতীয় পুৰস্কাৰ পাইছিলোঁ, এইবাৰ জিলা ভিত্তিক তৃতীয় পুৰস্কাৰ পাইছোঁ। আমি আচলতে গৌৰৱান্বিত। আচলতে আমাৰ প্ৰত্যেকজন সদস্যই দেহেকেহে লাগে এইখন পূজাত, আৰু আগন্তুক দিনবোৰতো আমি সন্মিলিতভাৱে এই পূজাখনক আগবঢ়াই নিম বুলি আশাবাদী। নিশ্চয়কৈ ইয়াত অসংখ্য লোক আছে, দুৰ্গা পূজা সমিতিৰ সকলো কৰ্মকৰ্তা আছে। আৰু আজি আনুষ্ঠানিকভাৱে এই বঁটা প্ৰদান কৰা হৈছে। আৰু মই পোনে পোনে সেই দৃশ্যাংশ দেখুৱাইছোঁ। এই কাৰ্যসূচীত উপস্থিত আছিল ঢেকিয়াজুলিৰ আজি সমজিলাৰ সন্মানীয় আয়ুক্ত আৰু আছে উদযাপন সমিতিৰ বিষয়বাবে কি ক'ব। মই প্ৰথমতে নিউজ 18 চেনেলক ধন্যবাদ জনাওঁ আমাক এই সন্মানিত কৰাৰ কাৰণে। আৰু দ্বিতীয়তে আমি মুক্তি সংঘৰ তৰফৰ পৰা সমগ্ৰ অসমবাসীক লগতে সৰু সৰু ভাই ভনীহঁতক যে আমি জনাব পাৰিছোঁ যে আমাৰ মাতৃভাষা আৰু আমাৰ সংস্কৃতিটো আমি যাতে বজাই ৰাখিব পাৰোঁ, তাৰ কাৰণে আমি যে এই প্ৰচেষ্টা চলাইছোঁ সেইটোত আমি সফল হৈছোঁ। তাৰ কাৰণে সবক বহুত বহুত ধন্যবাদ জনাইছোঁ। কি ক'ব, মুক্তি সংঘ দুৰ্গা পূজা কমিটিৰ পৰা সকলো অসমবাসী ৰাইজক মই শ্ৰদ্ধা জনাইছোঁ। আৰু আমাৰ পূজা চাবলৈ অহা সকলো দৰ্শকক আমি শুভেচ্ছা আৰু ধন্যবাদ জ্ঞাপন কৰিছোঁ। মই এটা কথা ক'ব বিচাৰোঁ, মই প্ৰাক্তন সৈনিক, তিনি বছৰৰ পৰা আমি পূজা কৰি আছোঁ, মিছফায়াৰ হোৱা নাই। এক গুলি এক দুশ্মন, সেইটো আমি বজাই ৰাখিছোঁ। তিনিবাৰে আমি প্ৰাইজ পাইছোঁ, সেইটো আগলৈকে আগন্তুক দিনতো আমি বজাই ৰাখিম বুলি আমি কৰিছিলে। এইবাৰ আমি বিশেষ পেণ্ডেলটো যিটো অসমীয়া বঙালী কুঁহিপাতৰ যিটো হেৰি লৈ আমি সজাইছিলোঁ, আৰু তাত মানে বিশেষকৈ সৰু সৰু ল'ৰা ছোৱালীৰ কাৰণে বহুত শিকিবলগীয়া কথা আছিল। আমাৰ খেলুৱৈ, তাৰপিছত সাহিত্যিক,
তেনেকুৱা বহুত মহত্ব মহত্ব ব্যক্তিসকলৰ ফটো আমি ৰাস্তাত লগাইছিলোঁ। সেইটো আমি এটা মেছেজ দিব বিচাৰোঁ। আমাৰ লোকেল ইয়াত দুজনী, এজনী হ'ল যমুনা বড়ো আৰু এজনী অংকুশিতা বড়ো, ঢেলামাৰা আৰু বেলচিৰিৰ হয়। তেখেতক আমি বক্সাৰ হয় দুজনী, আমি 80% কিজানি আমি চিনি নাপাওঁ। গতিকে ইয়াত যে মন্দিৰৰ প্ৰাংগণত আমি তেখেতৰ ফটোবিলাক যে স্থাপন কৰিছোঁ, এইটো বহুত সকলোৱে দেখা পালে, চিনি পালে, যে এটা উৎসাহিত হ'ল ল'ৰা ছোৱালী আজিৰ নতুন প্ৰজন্মৰ যে আমিও এনেকুৱা হ'ব লাগিব, আমাৰ ফটো লাগিব, এইটোৱে কওঁ। নিশ্চয়কৈ এয়া হৈছে ঢেকীয়াজুলি মুক্তি সংঘ যি দুৰ্গা পূজা সমিতি, আৰু আজি তেওঁলোকক আনুষ্ঠানিকভাৱে এই তৃতীয় শ্ৰেষ্ঠ যি জিলাভিত্তিক নিউজ 18ৰ যি পুৰস্কাৰ আজি প্ৰদান কৰা হ'ল, আৰু আয়োজক সমিতি উৎফুল্লিত, আৰু ইয়াত এনেধৰণে বিশিষ্ট ব্যক্তিৰ উপস্থিতিত তেওঁলোকক আনুষ্ঠানিকভাৱে বঁটা প্ৰদান কৰা হয়। আপুনি বিচৰা বাতৰি পাব কেৱল নিউজ 18 এপত। নিউজ 18 এপ ডাউনলোড কৰিবলৈ স্কেন কৰক এই QR কোড। গুগল প্লে ষ্টোৰতো পাব এই নিউজ 18 এপ।